আৰু গাইজ, টমটমৰ জোকাৰণি দেহক কি অৱস্থা বেয়া কৰি পেলাইছে, ইমান জোকাৰিছে। আৰু গাইজ, ইমান টমটমৰ জোকাৰণি খোৱাৰ পিছত ফাইনেলি কলেজ আহি পাই গ'লোঁ। আৰু আজিৰ ভিডিঅ'টো ইমান লম্বা নহয়, মই জাষ্ট এনেই বনাই আছোঁ আৰু নৰ্মেল ভিডিঅ'। আৰু ইয়াত নাম গোৱা হ'ব অলপ পিছৰ পৰা। আৰু বোলক আমি আমাৰ কলেজৰ উৎপীড়িত ল'ৰাটোক আপোনালোকক লগ কৰাই দিওঁ। কোৱা, কিবা কবা, কোৱা। আজি মানে ধুতিটো পিন্ধা হ'ল ন, উৎপাতটো কৰিব পাৰা নেকি? মানে আৰু গাইজ, দেখক না, এইটো শংকৰদেৱৰ তিথি যেন লগা নাই, সরস্বতী পূজার লাইট যেন লাগিছে। আৰু এতিয়া ইয়াৰ পৰা প্ৰসাদ ল'লোঁ, মানুহ জ্বলাই দি আছে ধুনীয়াকে, কল আছে, আপেল আছে, চুটিয়স আছে। ইয়ে, ফাইনেলি প্ৰসাদ পাই গ'লোঁ। আৰু বোলক আপোনালোক এটা ধুনীয়া জেগা দেখাইছোঁ আমাৰ কলেজৰ, এইটোৱে সেইটো জেগা। আৰু এইখিনি জেগা ছিজনত বেছি ভাল লাগে, গোটেইখিনি ফুল ফুলি থাকে ন, বহুত ধুনীয়া লাগে। এতিয়া ইমান ফুলি থকা নাই বাৰু, তথাপিও ধুনীয়া লাগি আছে। আৰু এতিয়া আমাৰ কলেজৰ সন্মুখতে এখন ৰেষ্টুৰেণ্ট এখন আছে, ইয়াৰ পৰা আইচক্ৰীম এটা খাওঁ আৰু ঘৰে ঘৰে যাওঁ। আৰু মোৰ ইনষ্টাগ্ৰামত ফটোবোৰ পোষ্ট কৰিছোঁ, মানে চাব পাৰিব। নাছিৰ, কি ক'বা, কি ক'বা, কি হৈছে?